আমি দেখা পালোঁ দিনৰ ভাগতে মানে গাড়ী এখনত আহি পেলাই গেছ পাইপলাইনৰ পি ভি জি এলৰ পি ভি জি এলৰ মানে কি আণ্ডাৰতে কিছুমান কণ্ট্ৰেক্টৰে ইয়াতে আমাৰ এইবিলাকত গোটেই গেছ পাইপলাইনৰ মানে কিবা এটা পুতিছে পোষ্ট এটা পুতিছে আৰু সেই পোষ্টত মানে গোটেইখিনি এখন ইংৰাজী ভাষাত আৰু এখন বেংগলী ভাষাত লিখা আছে তো আমি সেই বস্তুটো বুজি পোৱা নাই কিহৰ কাৰণে এই বেংগলী ভাষাটো আমাৰ ইয়াতে প্ৰচাৰ কৰাৰ মানে উঠি পৰি লাগিছে প্ৰচাৰত উঠিব লাগিছে হয়তো কোনো কাৰ আদেশত বা কাৰ নিৰ্দেশত এইবোৰ হৈছে সেই বস্তুটো আমি তীব্ৰভাৱে গৰিহণা দিছোঁ আৰু অতি সোনকালে অসমত যাতে এনেধৰণৰ কোনো এটা সেই বেংগলী ভাষাক লৈ পেলাই বা আমাৰ অসমীয়া জাতিটোক নিশেষ কৰাৰ যিটো এটা প্ৰতি এটা অৱস্থা হৈছে সেই বস্তুটো যাতে নিশে নিশেষ কৰিব অসমীয়া ভাষাটো যাতে নিশেষ হ'ব নালাগে তাৰ বাবে এইখন মানে এটা উদাহৰণ এইখন সেইটো চাগে ওপৰৰ পৰা চৰকাৰ চৰকাৰৰ কোনোবা মানুহ জড়িত আছে যিহেতু আজি গোটেই অসমৰ মানুহখিনিয়ে মানে কি বেংগলী ভাষাত বেংগলী ভাষা চাওক আপোনাৰ যি দুৰ্গা পূজাই কিবা হওক য'তে নহওক বেংগলী ভাষাতে আপোনাৰ যিমান বেনাৰ পষ্টাৰ অসমীয়া ভাষাটো মানে কি নিশেষ কৰাত এটা বহুত ডাঙৰ ষড়যন্ত্ৰ চলি আছে আৰু সেই ষড়যন্ত্ৰটো সদস্য ছাত্ৰ নাটকলৈকে আমি কেতিয়াও হ'বলৈ নিদিওঁ আমি আমি যোগাযোগ কৰিছিলোঁ অফিচৰ মানুহৰ লগত কথা পাতিলোঁ তেখেতসকলে কৈছে যে এইটো আমাৰ ভুলবশতঃ হৈছে কোনোবা কণ্ট্ৰেক্টাৰে এইটো মানে কি ভুলতে কোৱা বুলি কৈছে কিন্তু সেই কথাটো আমি ইমান এতিয়ালৈকে নিশ্চিত নহয় যে এইটো তেখেতসকলে কৈছে নে কোনে কি কৰিছে কাৰণে কাৰ নিৰ্দেশত কি হৈছে এতিয়া বৰ্তমান আমি দেখা পালোঁ ইয়াতে জয়ানগৰত লগাইছে আৰু ছিক্স মাইলৰ ৰাস্তাটোলৈকে গৈ আছোঁ তাতে দেখা পাইছিলোঁ বহুতখিনি মান মানে কি ইয়াতে বেনাৰ লগাবলৈ তেখেতসকলে আহিছে আৰু হয় আৰু আমাৰ মূল প্ৰৱেশবোৰৰ আগতে লগাইছে সেইখন এইটো পি বি জি এলৰ আণ্ডাৰত মানে কিছুমান কণ্ট্ৰেক্টাৰে লগাই আছে বোলে পূৰ্ব ভাৰতীয় গেছ এজেঞ্চিয়ে সেই কৰা বুলি আমি বৰ্তমান জানিব পাৰিছোঁ